নমস্কাৰ বন্ধুসকল, মই আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলত। তো আপোনালোকৰ থাম্বনেইলটো চাইতো গমে পাইছে কি ভিডিঅ'ৰ টপিকটো কি। তো আজি আমি কথা পাতিম এনেকুৱা এটি এপ্লিকেশ্যনৰ যাৰ সহায়ত আমাৰ অঞ্চলত বা য'ত আমাৰ দেশত ভূমিকম্প হ'লে আমি কেনেকৈ চাব পাৰিম। তো ভিডিঅ'টো শেষ পৰ্যন্ত চাই থাকক, আপোনালোকে এই ভিডিঅ'টোৰ পৰা এটা নতুন বস্তু শিকিব পাৰিব। যদি যোনে জানে এই এপ্লিকেশ্যনটোৰ বিষয়ে সেই ভিডিঅ'টো স্কিপ কৰিলে হ'ল। তো আপোনালোকক মই এপ্লিকেশ্যনটো প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰিব লাগিব। তো আপোনালোকে প্লে ষ্ট'ৰত চাৰ্চ কৰিব ভূকম্প বুলি চাৰ্চ কৰি কিনে ভূকম্প বুলি চাৰ্চ কৰি লৈ ইয়াক ইনষ্টল কৰি ল'ব। মই অলৰেডি ইনষ্টল কৰা আছে, তো মই ইয়াক অ'পেন কৰি লৈছোঁ। অ'পেন কৰি লৈ আপোনালোকে ইয়াত দেখা পাব কি যিমানকেইটা ভূমিকম্প হৈছে, তো ইয়াত গোটেইখিনি ভূমিকম্প আপোনাৰ ইয়াত শ্ব' কৰি আছে। তো আপোনাৰ ভালেখিনি মানে অসমতো আমাৰ ভালেখিনি ভূমিকম্প হৈয়ে থাকে, তো আমি ইয়াক অনুভৱ কৰা নাযায়। বহুত সৰু সৰু ভূমিকম্প হৈ থাকে। নগাঁৱত হৈছে, আপোনাৰ যোৱাকালি হৈছিলে 2.5, তো আপোনাৰ পাকিস্তানত হৈছিলে 4.3, তাৰপাছত আপোনাৰ চিজাঙত হৈছিলে 4.2, তো আপোনাৰ ডাঙৰ ভূমিকম্প ইয়াতে আপোনাৰ 6.6, এইটো আপোনাৰ নৰ্থেন সুমাত্ৰা, এইটো আপোনাৰ বাহিৰত হৈছে এইটো ভূমিকম্প। আফগানিস্তানত হৈছে 4.7, 4.8, তাৰপিছত আপোনাৰ চাইনাত হৈছে 4.8, আইজলত হৈছে মিজোৰামত আপোনাৰ 3.3। তো আপোনালোকে ইয়াত দেখা পাব। তো ইয়াতে আপোনাৰ এটা মিটাৰ আছে, যিটোৰ সহায়ত আপোনালোকে ভূমিকম্পটোৰ প্ৰাবল্যটো কিমান আপোনাৰ ক্ষয়ক্ষতি কৰিছে ইয়াতে আপোনালোকে চাব পাৰে। ইয়াত আপোনালোকে দেখা পাব ভেৰি ষ্ট্ৰং, আপোনাৰ ভায়লেণ্ট, ইণ্টেন্স, এক্সট্ৰিম, এইবিলাক আপোনালোকে উইক, স্লাইট, এইবিলাক আপোনালোকে ইয়াত গম পাব। তো এইটো আপোনাৰ মিটাৰত, যিটো আপোনাৰ ধৰক এই কালাৰটো আপোনালোকে য'ত মেটচ কৰে ইয়াতে গম পাব কিমানখিনি হৈছিলে। বাকীটো আপুনি গম পাব, ভায়লেণ্টটো আপোনালোকে গমেই পাব, ইমান ডাঙৰ হ'ব, 6.6 ওপৰৰ যিবিলাক ভূমিকম্প এইবিলাক ভায়লেণ্ট বুলি কোৱা হয়। মানে বহুত বেছি ক্ষয়ক্ষতি কৰা ভূমিকম্পবিলাক ভায়লেণ্টৰ ওপৰত গুচি যায়। 5.5ৰ পৰা যিবিলাক ভূমিকম্প যায় সেইবিলাক আপোনাৰ ভালেখিনি ক্ষয়ক্ষতি কৰে। তো আপোনালোকে এই ভিডিঅ'টো ইনষ্টল কৰি চাওক মোবাইলত, কেনেকৈ ইনষ্টল কৰি ল'লে আপোনালোকে ভালকৈ বুজি পাব এপ্লিকেশ্যনটোৰ কথা। যদি আপোনালোকে এই এপ্লিকেশ্যনটোৰ কথা আগতে জানিছিল নেকি? যদি জনা নাছিল তেনেহ'লে মোক কমেণ্ট কৰি জনাব। তো ভিডিঅ'টো এনেকুৱা মই কিছুমান এপ্লিকেশ্যন আপোনালোকৰ মাজত লৈ আহিম, যিটো এপ্লিকেশ্যনৰ দ্বাৰা আপোনালোকে কিবা নহ'লেও কিবা এটা শিকিব পাৰিব। তো আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। যদি এনেকুৱা ভিডিঅ' চাই থাকিব বিচাৰে তেনেহ'লে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, লগতে বেল আইকনটো প্ৰেছ কৰি থৈ দিয়ক মোৰ নতুন ভিডিঅ'ৰ আপডেটবোৰ পাই থাকিবলৈ। ধন্যবাদ।